দুটা সংবাদৰ হৈতে ষ্টুডিঅত মপাপৰি কাজিৰঙা ধান খাবলৈ অহা গৰক হেলমাৰি হত্যা কৃষকৰ কাজিৰঙা দাতি কাখৰিয়া বেজগাঁও চাঞ্চলকৰ ঘটনা ঘটনাত নৰেন হৈকিয়া নামৰ লোকজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী দিগবৈ গেছৰ পাইপ ফুটি অহৰহ নিৰ্গত গেছ গেছ নিৰ্গমনৰ বাবে বগাপানী কলনীৰ 38 নং ৰাষ্ট্ৰ ঘাইপথেৰে স্তব্ধ যান বাহনৰ চলাচল ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি আতংক মহানগৰীত পুনৰ নকল ফোন নকল টকা জব্দ জালুকবাৰী উৰণীয়া কেতুৰ তলত আৰক্ষীৰ অভিযান আৰক্ষী জালত পৰিছে এজন লোক ধৃত লোকজন লক্ষীমপুৰৰ আটোৱাৰ ৰহমান এক ডিচেম্বৰত পোন প্ৰথমবাৰৰ বাবে তিনিচুকীয়া কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক ৰাজ্যিক কেবিনেট বৈঠকক লৈ তিনিচুকীয়া জিলা প্ৰশাসনৰ ব্যাপক প্ৰস্তুতি এই বৈঠকত কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে বিলাকীপাৰাৰ সীমান্তৱৰ্তী গোৱালপাৰা জিলাৰ কিল্লাহাৰা প্ৰথম খণ্ড গাঁৱত সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডৰ ফলত গাঁওখনৰ পাঁচটা পৰিয়ালৰ এঘাৰটা বাসগৃহত সম্পূৰ্ণৰূপে ভস্মীভূত হয় বিয়াৰ নিমন্ত্ৰণ দিবলৈ গৈ পথ দুৰ্ঘটনাত মৃত্যু মহিলাৰ বেবেজিয়াত বুধবাৰে সংঘটিত পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আন এগৰাকী মহিলা চিকিৎসাধীন অৱস্থাত মৃত্যু হয় মৃত মহিলাগৰাকীৰ গীতাঞ্জলি শৰ্মা হাতিনিমাৰী বেপাৰীপাৰা দলঙত বাইক দুৰ্ঘটনাত যাতে নিহত দুই বাইক আৰোহী বৰ্তমান হাতিনিমাৰী জিলা চিকিৎসালয়ত ৰখা হৈছে দুয়োৰে মৃতদেহ তেলেংগানা নিৰ্বাচনৰ সমাপ্তিৰ লগে লগে কেইবাটাও সংস্থাৰ এক্সিট পলৰ ঘোষণা মধ্যপ্ৰদেশ আৰু ৰাজস্থানত বিজেপি জয়ী হোৱাৰ ইংগিত তেলেংগানা কংগ্ৰেছে দখল কৰাৰ ইংগিত কংগ্ৰেছৰ দখলতে থাকিব ছত্তীশগড় মিজোৰামত ওলমা বিধানসভাৰ সম্ভাৱনা বহুকেইটা সংস্থাৰ ভয়ংকৰ ঘটনা বিদ্যালয়লৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলী পৰুৱাস্থিত শোণিতপুৰত বিদ্যা নিকেতনত এই ভয়ংকৰ ঘটনা পাঠদান চলি থাকোঁতে অচিনাক্ত দুৰ্বৃত্তৰ গুলীচালনা ঘটনাস্থলীত উদ্ধাৰ হৈছে পিষ্টলৰ গুলী ঘটনা কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য মহানগৰীত পুনৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ প্ৰেমিকৰ সৈতে লিভিনত থকা যুৱতীৰ মৃতদেহ উদ্ধাৰ ঋতিকা সোণাৰ নামৰ মেঘালয় যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে হাতীগড় কাছাৰ লিমিটেড এপাৰ্টমেণ্টত উদ্ধাৰ হৈছে মৃতদেহ হাৱালাৰ ধন লৈ গুৱাহাটীত গ্ৰেপ্তাৰ হৈছে আৰক্ষী আৰু সাংবাদিক ভৰলু থানাৰ এছ আই মোবাৰক আলী এছ আই অনুৰাগ বৰা সাংবাদিক তৌফিক উদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰা হৈছে তিনিওজনে মিলি হাৱালাৰ পৰা লৈছিল 30 লাখ টকা 21 নৱেম্বৰত গুৱাহাটীত এটা ভাড়াঘৰৰ পৰা জব্দ কৰা হৈছিল 1,70,00,000 টকা হাৱালাৰ ধন দুজন ৰাজস্থানী লোকৰ ভাড়াঘৰৰ পৰা জব্দ হৈছিল বৃহৎ পৰিমাণৰ হাৱালাৰ ধন অভিযানৰ সময়তে আৰক্ষী আৰু সাংবাদিকে আত্মসাত কৰিছিল ধন হাৱালাৰ চক্ৰৰ পৰা ধন আত্মসাতৰ সন্দৰ্ভত সাঙুৰ খাইছে বিকি আলী নামৰ আন এটা মাটিৰ দলালৰ নাম মাটিৰ দলাল বিকি আলীৰ ঘৰ হৈছে উজান বজাৰত আৰু ঘটনাত আৰু বহু লোক জড়িত থকাৰ তথ্য লাভ ক্ৰাইমব্ৰাঞ্চে অব্যাহত ৰাখিছে অভিযান তেলেংগানা বিধানসভা নিৰ্বাচনত ভোটগ্ৰহণ সম্পন্ন 119খন আসনৰ বাবে তেলেংগানাত ভোটগ্ৰহণ তেলেংগানাত এইবাৰ কংগ্ৰেছ বিজেপি আৰু বি আৰ এছৰ মাজত ত্ৰিকোণীয় যুঁজ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে মুঠ 2,290গৰাকী প্ৰাৰ্থীয়ে যোৰাবাটত গৰু ভৰ্তি দুখন বাহন জব্দ বাহন দুখনত উদ্ধাৰ 22টাকৈ গৰু ভৰিত বান্ধি বস্তাৰে ঢাকি সৰবৰাহ কৰিছিল গৰু আৰক্ষী জেলত 3টা সৰবৰাহকাৰী ধৃত ফয়জুল ইছলাম শামছুদ্দিন আলী আৰু আশ্ৰাফুল ইছলাম নগাঁৱৰ পৰা বৰ্ণিহাটলৈ সৰবৰাহ কৰিছিল গৰু যাত্ৰীৰ বাবে আত্মহত্যা কৰিলে অনুষ্কা শইকীয়া আৰক্ষী তদন্তত পোহৰলৈ আহিছে এই তথ্য বুধবাৰে দিনৰ ভাগৰ পৰা দিছপুৰ আৰক্ষীয়ে জেৰা চলাইছিল অনুষ্কাৰ প্ৰেমিক ৰাহুলক জেৰাৰ অন্তত নিশা ৰাহুলক ঘৰলৈ যাবলৈ দিলে আৰক্ষীয়ে কংগ্ৰেছৰ আকৌ আভ্যন্তৰীণ কল পি এছ চি কমিটিৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নাম বাদ দি কংগ্ৰেছ দলৰ জুনিয়ৰ নেতা নুৰুল হুদাৰ নাম সন্নিৱিষ্ট কৰা কেন্দ্ৰ কৰি অসন্তুষ্ট হৈছে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকাশ চিৰাচৰিত প্ৰথা জলাঞ্জলি দি শাসকীয় পক্ষই নিজৰ মুনাফা লাভৰ স্বাৰ্থত বিৰোধী দলপতিৰ নাম পি এছ চি কমিটিৰ পৰা বাদ দিছে বুলি অভিযোগ কমলাক্ষ দেৱ প্ৰকাশ তাৰ বিৰুদ্ধে শিৱসাগৰ প্ৰতিবাদ কৃষকমুখী ছাত্ৰমুখী সংগ্ৰাম সমিতিৰ শিৱসাগৰ দৌলমুখ চাৰিআলিত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী কা বলবৎ হবই বুলি অমিত শ্বাহে ঘোষণা কৰাৰ পিছতে প্ৰতিবাদকৰ শিৱসাগৰ ডিব্ৰুগড়ৰ এইচ এম ৰিজৰ্টত বিৰোধী ঐক্যমঞ্চৰ বৈঠক দিনৰ 1 বজাৰ পৰা আৰম্ভ হয় গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত উপস্থিত থাকে 15টা দলৰ সভাপতি সম্পাদক কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইনৰ লগতে কেইবাগৰাকীও নেতা উপস্থিত থাকে আনহাতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আপৰ নেতা মনোজ ধানোৱাৰকে ধৰি 15টা দলৰ শীৰ্ষ নেতা উপস্থিত থাকে বৈঠকত আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰাৰ ৰণকৌশল তৈয়াৰৰ বিৰোধী গোটৰ তৃণমূল কংগ্ৰেছ অসমৰ সভাপতি ৰিপুণ বৰাই প্ৰস্তুত কৰা উমৈহতীয়া ন্যূনতম কৰ্মসূচী খচৰাখন চূড়ান্ত কৰা হয় পুনৰ কোকৰাঝাৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ নৱ কুমাৰ শৰণীয়ে লোকসভা নিৰ্বাচনত বিজেপিৰ বিৰোধী দলসমূহ একত্ৰিত হলে অসমত বিজেপিৰ জিৰ' হ'ব বুলি সাংসদগৰাকীয়ে মন্তব্য কৰে এইবাৰো কোকৰাঝাৰৰ পৰা জয়লাভ কৰিব বুলি বাক্সাৰ জালাহত মন্তব্য কৰে নৱশৰণীয়ে দেশৰ কেইবাখনো ৰাজ্যত গণসুৰক্ষা পাৰ্টীয়ে নিৰ্বাচনত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ লগতে ভৱিষ্যতে দেশৰ প্ৰধানমন্ত্ৰী হ'ব বুলিও মন্তব্য কৰে সাংসদগৰাকীয়ে ডিব্ৰুগড়ত অনুষ্ঠিত বিৰোধী ঐক্যৰ বৈঠকত অংশগ্ৰহণ কৰি কা সন্দৰ্ভত আব্দুল খালেকৰ প্ৰতিক্ৰিয়া কা কোনো কাৰণতে মানি লোৱা নহ'ব বুলিও মন্তব্য কৰিলে আব্দুল খালেকে
নলবাৰী কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোনোৱাল আমাৰ সংকল্প বিকশিত ভাৰত কাৰ্যসূচীত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোনোৱাল নলবাৰী জাগৰাত অনুষ্ঠিত উক্ত অনুষ্ঠানত উপস্থিত থাকে বিজেপিৰ বহুসংখ্যক কৰ্মকৰ্তা কেন্দ্ৰ চৰকাৰে কা বলবৎ কৰিব বুলি পশ্চিমবংগত ঘোষণা কৰাৰ পিছতে শিৱসাগৰত তীব্ৰ প্ৰতিক্ৰিয়া অখিল গগৈ কা আহিলে পুনৰ বৃহৎ আন্দোলনৰ হুংকাৰ অখিল গগৈ অমিত শ্বাহৰ মন্তব্য পৰিপূৰ্ণ অখিল গগৈ কা বলবৎ হলে ঘাইকৈ তিনিখন ৰাজ্যত বিপদ হ'ব বুলি মন্তব্য কৰে অখিল গগৈ কা বলবৎ হলে অসম পশ্চিমবংগ আৰু ত্ৰিপুৰাৰ বিপদ হ'ব এজনো বিদেশী নাগৰিকক অসমত স্থান দিয়া নহ'ব বুলি হুংকাৰ অখিল গগৈ কোনো কাৰণতে এ আই ডি এফৰ মিত্ৰতা নহয় কংগ্ৰেছৰ গোলাঘাটত এই কথা পুনৰবাৰ স্পষ্ট কৰিলে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ আনহাতে পাব্লিক একাউণ্ট কমিটিৰ অধ্যক্ষ পদত অনুৰূল হুদা ত্যাগ লৈ কংগ্ৰেছৰ দুটা ভাগত বিভক্ত হোৱা নাই বুলি মন্তব্য সাংসদগৰাকীয়ে ইজৰাইল জেৰুজালেমৰ প্ৰৱেশদ্বাৰক বৃহস্পতিবাৰে পুৱা সন্ত্ৰাসবাদী গুলীচালনা প্ৰাণ হেৰুৱালে তিনিজনকৈ সাধাৰণ লোকে গুলীচালনাত আহত হৈছে ছজনকৈ লোক আহত দুজনৰ অৱস্থা অতি সংকটজনক কলিয়াবৰত গাড়ী চোৰৰ উপদ্ৰৱ উলৰণি চাৰিআলিৰ পৰা চুৰি হ'ল মাৰুতি ইক' বাহন ৰাজমণি বৰা নামৰ লোকজনৰ ঘৰৰ সন্মুখৰ পৰা চুৰে নিলে গাড়ীখন ঘটনা সন্দৰ্ভত কলিয়াবৰ আৰক্ষী থানাত এজাহাৰভুক্ত বুলি লোকজনক ওদালগুৰি টংলাৰ সমীপৱৰ্তী হাস্ৰাপাৰাত বৰশী বোৱা প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ 150,000 টকা দ্বিতীয় পুৰস্কাৰ 70,000 টকা আৰু তৃতীয় পুৰস্কাৰ 50,000 টকা অসমৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিমবংগ ডিমাপুৰ নাগালেণ্ড মেঘালয় অৰুণাচল আদিৰ প্ৰতিযোগীয়েও পৰশী পোৱা প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে সৰ্বমুঠ 155গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে মাজুলী জিলা আৰু সত্ৰ ন্যায়াধীশ আদালতৰ গুৰুত্বপূৰ্ণ ৰায় নাবালিকাক ধৰ্ষণৰ গোচৰত অভিযুক্ত 52 বছৰীয়া সুৰেণ হাজৰিকাক 20 বছৰৰ সশ্ৰম কাৰাদণ্ড নিৰ্দেশ দিছে আদালতে আনহাতে ডি এন এ টেষ্ট নকৰাকৈ ৰায়দান দিয়াৰ অভিযোগ অভিযুক্ত পৰিয়ালৰ 52 বছৰীয়া সুৰেণ হাজৰিকাৰ কামনাৰ বলি হৈ অন্তঃসত্ত্বা হৈছিল এগৰাকী নাবালিকা আদালতে ভুক্তভোগী নাবালিকাক 5 লাখ টকাৰ ক্ষতিপূৰণ দিবলৈ নিৰ্দেশ দিয়াৰ লগতে 50,000 টকা আজিয়ে প্ৰদান কৰাৰ ৰায় প্ৰদান কৰে তামোলপুৰৰ নাৰায়ণপুৰত বোৱাৰীৰ ৰহস্যজনক মৃত্যুক কেন্দ্ৰ কৰি চাঞ্চল্য মাম্পী দাস নামৰ এগৰাকী বোৱাৰীৰ মৃত্যুক কেন্দ্ৰ কৰি ৰহস্য বিবাহৰ পিছৰে পৰা স্বামী পৰিয়ালে মহিলাগৰাকীক শাৰীৰিক নিৰ্যাতন চলাই আহিছিল বুলি অভিযোগ মহিলাগৰাকীক স্বামী গয়াৰাম দাসে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগ 3 বছৰ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল এটি 1.5 বছৰীয়া সন্তানো আছে তেওঁলোকৰ বঙাইগাঁও জিলা প্ৰশাসন আৰু শিক্ষা বিভাগৰ উদ্যোগত ডাক্তৰ পানীকান্ত কাকতি মেধা বঁটা প্ৰদান অনুষ্ঠান অনুষ্ঠানৰ মুখ্য অতিথিৰূপে উপস্থিত থাকে অসম বিধানসভাৰ উপাধ্যক্ষ নমল মমিন আৰু স্থানীয় বিধায়ক ফণীমুখ চৌধুৰী বঙাইগাঁও মহাবিদ্যালয়ত অনুষ্ঠিত বঁটা প্ৰদান অনুষ্ঠানত জিলাখনৰ মুঠ 516গৰাকী ছাত্ৰ ছাত্ৰীক ডক্টৰ পানীকান্ত কাকতি মেধা বঁটা প্ৰদান কৰা হয় অনুষ্ঠানত উপস্থিত থাকে জিলা আয়ুক্ত নৱদীপ পাঠক অতিৰিক্ত আয়ুক্ত মগেন হৰ কৃষ্ণাৰ ডাইৰং কঠালগুৰি নাহৰ ফুটুকীৰ আতংক নাহৰ ফুটুকীৰ মুক্ত বিচৰণক লৈ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য নাহৰ ফুটুকীৰ আক্ৰমণত নিহত এটা গাহৰি পাহাৰৰ পৰা নাহৰ ফুটুকীৰ খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা সন্দেহ দৰঙৰ পাদুঘাটত দুষ্কৃতিকাৰীয়ে ধাননি পথাৰত অগ্নিসংযোগ কৰা কৃষকৰ পৰিয়ালৰ ঘৰত উপস্থিত ডিজিপি জি পি সিং পৰিয়ালটোৰ 4 বিঘা ধান অগ্নিকাণ্ডত জাহ হৈছিল ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ডিজিপিক সংগ দিছে দৰঙৰ এছ পি প্ৰকাশ সোণোৱাল উল্লেখযোগ্য যে পূৰ্বে দৰঙৰ পশ্চিম পদুঘাট শ্যামতিলা গাঁৱত শতাধিক হিন্দু পৰিয়ালে বাস কৰিছিল কিন্তু নিৰাপত্তাজনিত কাৰণত এঘৰ এঘৰকৈ সকলো পৰিয়াল গাঁও এৰি গুচি গ'ল গাঁওখনত থাকি যোৱা একমাত্ৰ পৰিয়ালটো ধাননি পথাৰত অগ্নিসংযোগ কৰে গঠিত জননেতা ভীমবৰ দেউৰী ছয়সত্তৰ সংখ্যক মৃত্যুবাৰ্ষিকী পালন শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে ভীমবৰ দেউৰী দিৱস 2023 অসম চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হৈছে কাৰ্যসূচী অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ পৃষ্ঠপোষকতাত আৰু দেউৰী সাহিত্য শাসিত পৰিষদ দেউৰী ছাত্ৰ সন্থাৰ যৌথ উদ্যোগত অনুষ্ঠিত হয় ভীমবৰ দেউৰী ছয়সত্তৰ সংখ্যক মৃত্যুবাৰ্ষিকী আহোম জনগোষ্ঠী স্বৰ্গদেউ চাউলুং চুকাফা আৰু মহাবীৰ জিলাৰ আয়ুক্তত আছিল কৰা 2 ইউটিউবাৰৰ বিৰুদ্ধে শিৱসাগৰ সদৰ থানাত 3খনকৈ এজাহাৰ দাখিল কৰা হৈছে শিৱসাগৰ থানাত 3টাকৈ সংগঠনে পৃথকে পৃথকে দাখিল কৰিছে এজাহাৰ সামাজিক কাৰ্যকলাপ আহোম জনগোষ্ঠীৰ কাচিল কৰাত আশিষ ৰহমান আৰু চাৰা চাংমাৰ বিৰুদ্ধে কোচ ৰাজবংশী ছাত্ৰ সন্থা টাই আহোম যুৱ পৰিষদ আৰু আটাছৱে এজাহাৰ দাখিল কৰিছে নগাঁৱৰ বেবেজিয়াত বন্যহস্তীৰ মুক্ত বিচৰণ নিশা হলে কন্দলী পাহাৰৰ পৰা নামি অহা এটা বৃহৎ হাতীৰ জাক পাৰ হৈ নিজ কঠিয়াতলৈ 34নং ৰাষ্ট্ৰীয় ঘাইপথৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথ আবদ্ধ হৈ পৰে শ শ পাহাৰ খাদ্যৰ সন্ধানত অহা বন্যহস্তীৰ জাকে নষ্ট কৰিছে শ শ বিঘা ধান খেতি ইফালে বন্যহস্তী খেদাত নগাঁৱৰ বন বিভাগ ব্যৰ্থ হৈছে বন্যহস্তীৰ উপদ্ৰৱত অতিষ্ঠ হৈছে নগাঁৱৰ কঠিয়াতলী কন্দলী ননৈ ৰাঙলু গমাৰিয়াটি কছাৰী গাঁৱৰ লগতে দখনলতি গাঁও কাজিৰঙাৰ চেপেনাকুপা গাঁওপাকী ৰাইজৰ উদ্যোগত ৰাস উৎসৱ নৱজ্যোতি শিল্পী সমাজৰ নাট্য মন্দিৰত আয়োজন কৰা হৈছে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ আয়োজন
তিনি দিনিয়াকৈ আয়োজন কৰা এই ৰাস উৎসৱত মুখ্য অতিথি হিচাপে উপস্থিত থাকে স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰা শ্ৰীকৃষ্ণ সম্পূৰ্ণ ৰাসলীলাৰ মঞ্চ মুকলি কৰি প্ৰচাৰ কৰা অতুল বৰাই ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল পণবন্দী হৈ থকা নিজ দেশৰ 200ৰো অধিক নাগৰিকক উদ্ধাৰৰ বাবে এক কথাত নিজে উদ্ভাৱন কৰা যি অত্যাধুনিক মাৰণাস্ত্ৰ অত্যাধুনিক অস্ত্ৰহস্ত্ৰ আমেৰিকা যোগান ধৰা অত্যাধুনিক অস্ত্ৰহস্ত্ৰ ধন বলেও যেন হামাছৰ ওচৰত এই মুহূৰ্তত নিস্তেজ হৈ পৰা পৰিলক্ষিত হৈছে দীৰ্ঘদিনৰ বাবে হওক বা চাৰিদিনৰ বাবে হওক অন্ততঃ নিস্তেজ হৈ পৰিছে স্তব্ধ হৈ পৰিছে আই ডি এফৰ আক্ৰমণ গাজা ষ্ট্ৰীপত হামাছৰ স্বাধিকাৰৰ হকে যুঁজা এই যুঁজখনৰ সন্মুখত এক প্ৰকাৰ হামাছৰ ওচৰত হাৰ মানিয়েই ইজৰাইলে কাৰাবন্দী 150 পেলেষ্টাইনিক প্ৰত্যৰ্পণ কৰিবলগীয়া হৈছে কম সংখ্যক পণবন্দীৰ বিনিময়ত হয় কম সংখ্যক পণবন্দী 50 পণবন্দীৰ বিনিময়ত 150 পেলেষ্টাইনিক কাৰাবন্দীক মুকলি কৰি দিলে ইজৰাইলে মাত্ৰ 365 বৰ্গ কিলোমিটাৰ এলেকাৰ অতি ক্ষুদ্ৰ অঞ্চল গাজা ষ্ট্ৰীপ য'ত প্ৰায় 23 লাখ লোকৰ জনবসতি আছে ইয়াৰে 17 লাখ লোকে আশ্ৰয় শিবিৰত বাস কৰে গতিকে তেনেকুৱা এটা ক্ষুদ্ৰ অঞ্চলত বিগত দিনকেইটাত 7 অক্টোবৰৰ পৰা যেনেদৰে আই ডি এফে আক্ৰমণ চলাইছে এই সময়ছোৱাত এক অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে গাজা ষ্ট্ৰীপত পুনৰ জনাইছো এই সময়ছোৱাত এই পৰ্যন্ত যিমান মাৰণাস্ত্ৰ ব্যৱহাৰ কৰা হৈছে প্ৰায় 40,000 টন বিস্ফোৰক ব্যৱহাৰ কৰা হৈছে গাজা ষ্ট্ৰীপত চলোৱা আক্ৰমণত গাজা ষ্ট্ৰীপত বিগত 48 দিন ধৰি বোমা বৰষিছে ইজৰাইলে এই 48 দিনত ইজৰাইলৰ যুদ্ধ বিমানে গাজা ষ্ট্ৰীপত 40,000 টন বোমা বৰ্ষণ কৰিছে ইয়াৰ উপৰিও আছে ক্ষেপণাস্ত্ৰৰ অহৰহ আক্ৰমণ পেলেষ্টাইনৰ গাজাত যুদ্ধৰ এই 48 দিন ইজৰাইলে যিমান বোমা বৰ্ষণ কৰিছে তাৰ বিস্ফোৰকৰ পৰিমাণ দ্বিতীয় বিশ্বযুদ্ধত আমেৰিকাই হিৰোশ্বিমাত পেলোৱা পৰমাণু বোমা লিটল বয়তকৈ 3 গুণৰো অধিক হিৰোশ্বিমাত আমেৰিকাই পেলোৱা লিটল বয়ৰ বিস্ফোৰকৰ পৰিমাণ আছিল 12,000 টন 12,000 টন লিটল বয়ৰ বিস্ফোৰকৰ তুলনাত 3 গুণতকৈ অধিক অৰ্থাৎ 40,000 টন বিস্ফোৰকৰ বৰ্ষণ আৰু ক্ষুদ্ৰ গাজা ষ্ট্ৰীপৰ অৱস্থা কেনে হৈছে সেয়া নকলে হ'ব বা সেয়া কল্পনা কৰাটো টান তথ্য অনুসৰি 40,000 টন বোমাৰ আঘাতত গাজা ষ্ট্ৰীপৰ 2,22,000 বাসগৃহ ধ্বংস হৈছে ইয়াৰে 40,000 বাসগৃহ ধূলিৰ লগত মিহলি হৈছে 278খন স্কুল কলেজ 270খন হাস্পতাল স্বাস্থ্যসেৱা কেন্দ্ৰ 69টা মছজিদকে ধৰি বহু অনুষ্ঠান প্ৰতিষ্ঠান ধ্বংসস্তূপত পৰিণত হৈছে এই সময়ছোৱাত ইজৰাইলী সেনাবাহিনীয়ে কেৱল সন্দেহযুক্ত স্থানেই নহয় বা সন্দেহযুক্ত হামাছৰ ঘাটিয়েই নহয় এফালৰ পৰা অসামৰিক লোকৰ ঘৰ দুৱাৰ অনুষ্ঠান প্ৰতিষ্ঠান আশ্ৰয় শিবিৰ এম্বুলেন্স সকলোতে আক্ৰমণ চলাই গৈছে হামাছ বধৰ এই অভিযানত কিন্তু আচৰিত কথা এয়াই যে গাজা ষ্ট্ৰীপ ধ্বংস হৈ যোৱাৰ পিছতো কিন্তু শাসনকৰ্তা হামাছ এতিয়াও জীয়াই আছে আই ডি এফৰ এই ধাৰাবাহিক আক্ৰমণ গাজা ষ্ট্ৰীপ ধূলিৰ লগত মিহলি হৈ যোৱাৰ সময়তো কিন্তু আচৰিত কথা যে হামাছ যি গাজা শাসন কৰি আহিছে সেই শাসনকৰ্তা হামাছ কিন্তু এতিয়াও নিষেধ হৈ যোৱা নাই আচলতে 3টা হিৰোশ্বিমায়ো হামাছক নিষেধ কৰিব পৰা নাই অথচ এটা হিৰোশ্বিমা আৰু এটা নাগাছাকিৰ পৰমাণু বোমাই স্তব্ধ কৰি দিছিল দ্বিতীয় বিশ্বযুদ্ধ হামাছৰ এই দুৰ্যয় মনোভাৱৰ বাবেই মহাপৰাক্ৰমী ইজৰাইলে কাটাৰৰ মধ্যস্থতা আৰু হামাছৰ বদান্যতাত গাজা ষ্ট্ৰীপত পণবন্দী হৈ থকা দেশৰ নাগৰিকক উভতাই নিবলগীয়া হৈছে 48 দিন যুদ্ধ কৰি 40,000 টন বোমা বৰ্ষণ কৰি সেৱা মনাব পৰা নাই হামাছক সম্প্ৰতি 3 লাখৰো অধিক ইজৰাইলী সেনাই অৱৰুদ্ধ কৰি ৰাখিছে সমগ্ৰ গাজা ষ্ট্ৰীপ ভয়ংকৰ মাৰণাস্ত্ৰ টেংক গোলা বাৰুদ লৈ সেই ক্ষুদ্ৰ অঞ্চলটো বিগত এমাহ ধৰি নিজৰ দখলত ৰাখিও ইজৰাইলে হামাছৰ কবলৰ পৰা 2 শতাধিক পণবন্দীক উদ্ধাৰ কৰিব নোৱাৰাটো যেন পৰম এটা বিস্ময় হৈ ৰল আৰু তাতোকৈ ডাঙৰ কথা যে 50 পণবন্দীৰ বিনিময়ত হামাছে 150 পেলেষ্টাইনী কাৰাবন্দীক মুকলি কৰি আনিবলৈ যি ধৰণৰ দৰদাম কৰিলে সেই কথাই প্ৰমাণিত কৰিলে যে হামাছ নিষেধ হৈ যোৱা নাই তাৎপৰ্যপূৰ্ণ কথাটো হ'ল কেৱল ইজৰাইলৰ আক্ৰমণ বন্ধ বা যুদ্ধবিৰতিৰ বিনিময়ত হামাছে 50 পণবন্দীক মুক্তি দিবলৈ সন্মত হোৱা নাই সন্মত হৈছে ইজৰাইলৰ কাৰাগাৰত বন্দী হৈ থকা 150 পেলেষ্টাইনী নাগৰিকক মুক্তিৰ বিনিময়তহে এই পৰ্যন্ত হামাছে 117 পেলেষ্টাইনী বন্দীৰ বিনিময়ত মুক্তি কৰি দিছে 41 পণবন্দী চুক্তি অনুসৰি পুনৰ বাকী 9 পণবন্দী আৰু ইজৰাইলে 33 বন্দীক মুকলি কৰি দিয়াৰ কথা
মধ্যস্থতাকারী কাতারে ইসরায়েল আর হামাসের সঙ্গে বার্তালাপ চলাই আছে আর তার ভিতর শেহতীয়াক পুনের আন দুদিনের যুদ্ধ বিরতির মেয়াদ বৃদ্ধি করা হয়েছে। উল্লেখযোগ্য যে 40,000 সশস্ত্র হামাসর যোদ্ধাই নিজকে স্বাধীনতা সেনানী বলে গৌরব করে আহিছে আর নিজের ভূমির অধিকারের বাবে লগতে শত্রুর যাতন শত্রুর যে অত্যাচার তারপর মুক্ত হবর বাবে এই সংগ্রাম অব্যাহত রাখিছে আর তারই পরিণতিত 7 অক্টোবর সেই যে আক্রমণের ঘটনা সংঘটিত হল যুদ্ধর সূচনা হল আর তার পিছত এই এটা পরিস্থিতি যিস্থিতিত এতিয়া এক প্রকার চর্চা চলিছে যে হামাস নহয় ইসরায়েলেহে হামাসর ওসর শীর্ণত করলে নেকি বা সেও মানিবল বাধ্য হল নেকি। গাজা স্ট্রিপ ধ্বংস হয়ে গেল কিন্তু নিশেষ হওয়া নাই এতিয়াও হামাস। হামাস উৎখাতর অভিযান অনাগত সময়ত কেনেদরে আগবাই নিয়ে ইসরায়েলে সেয়া হব লক্ষণীয়। दादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। রঙিয়ার তরণীত আকর্ষণীয় হয়ে পড়েছে রাস মহোৎসব। রাস মহোৎসবের আটক ধুনিয়া মণ্ডপে দৃষ্টি আকর্ষণ করেছে দর্শকর। বিজুলির ভিন্ন রঙের পোহরাই তোলা ব্যতিক্রমী এই মণ্ডপটি চাবলে হাজার হাজার ভক্ত রাইজে ভিড় করেছে। প্রায় 26 লাখ টাকার বাজেটে আয়োজন করা রাস মহোৎসবের বিপণী সমূহ আটক ধুনিয়াক স্থাপন করা হয়েছে শ্রীকৃষ্ণ মৃন্ময় মূর্তি সমূহ। ইয়ার 11টা মৃন্ময় মূর্তিত বৈদ্যুতিক কলা কৌশল প্রয়োগ করে আকর্ষণীয় করে তোলা হয়েছে। 26 নভেম্বরের প্রায় 11 দিনিয়া কার্যসূচীরে আয়োজন করা হয়েছে শ্রীকৃষ্ণ রাস যাত্রা মহোৎসব। 11 দিনিয়া কার্যসূচীরে আয়োজিত রাস মহোৎসব যথা বিহিত পূজা অর্চনা, নাম প্রসঙ্গ, ভাগত পাঠ আদির সাংস্কৃতিক অনুষ্ঠান আদি অনুষ্ঠিত হয়েছে। ঢেকিয়াজুলিত রাজ্যের শিক্ষাখণ্ডের ফুকুলা স্বরূপ। 1991 চনতে স্থাপিত ডক্টর বি আর আম্বেদকর প্রাথমিক বিদ্যালয় জরাজীর্ণ অবস্থা গোহালী সদৃশ গৃহত অব্যাহত আছে পাঠদান। ছাত্র ছাত্রীসকল বহিবর বাবেও নাই প্রয়োজনীয় ডেস্ক বেঞ্চ, মাত্র একটা শ্রেণী কোঠাতে বিদ্যালয়খনের 5টা শ্রেণীর পাঠদান করবলগিয়া হয়েছে। ইমানের পিছতো কান সার নাই রাজ্য বিয়াগম শিক্ষা বিভাগটির। বাক্সার ধানগুড়ি দেবসারা রাস মহোৎসব জাতীয় সাজপার পরিধান প্রতিযোগিতা, বিভিন্ন জাতি জনগোষ্ঠীর মিলনভূমিত পরিণত রাস মহোৎসব স্থলী। মহোৎসবের চতুর্থ দিনের বিশেষ আকর্ষণ আছে জাতীয় সাজপার পরিধান প্রতিযোগিতা। জাতীয় সাজপার পরিধান প্রতিযোগিতাখনত প্রায় অর্ধশতাধিক প্রতিযোগীয়ে অংশগ্রহণ করে। প্রতিযোগিতা খনিত বড়ো, রাভা, শরণীয়াকে ধরে কেবাটাও জনগোষ্ঠীর সাজপার পিঠি প্রতিযোগিতাত অংশ লয় প্রতিযোগীসকলে। উল্লেখযোগ্য যে 6দিনিয়া বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত হয়েছে এই মহারজত জয়ন্তী উৎসব। রঙিয়ার মৌখলীর দক্ষিণ পশ্চিম রঙিয়া আঞ্চলিক রাস মহোৎসব চলিছে জুয়া খেলের রমরমিয়া পেহা। রাস মহোৎসবের সুযোগ লো অবৈধভাবে জুয়া খেল চলাত অঞ্চলটির পরিবেশ বিনষ্ট হয়েছে। অবৈধ জুয়া খেলত বহু যুবক সর্বশ্রান্ত হয়ে পরিয়ালের মাজত অশান্তি পরিবেশের সৃষ্টি করেছে। অভিযোগ অনুসরি গৌতম কলিতা নামের লোকজনের নেতৃত্বতে চলিছে রাস মহোৎসব জুয়া খেল। এই জুয়া খেলত প্রতিদিনে কেবা লক্ষাধিক টাকার আদান প্রদান হয়। জুয়া খেলক লো রহস্যজনক স্থিতি রঙিয়া আরক্ষী। রঙিয়ার 27 নং রাষ্ট্রীয় ঘাইপথের হাইওয়ে চকত ভয়ঙ্কর পথ দুর্ঘটনা। নলবাড়ী অভিমুখী দ্রুতবেগী আই-10 বাহন দুর্ঘটনাগ্রস্ত। দুর্ঘটনাটোত গুরুতরভাবে আহত হয়েছে চালকসহ আন 5 গৰাকী যাত্রী। বুধবার নিশা গুৱাহাটীৰ পৰা নলবাড়ী রাস মহোৎসৱলৈ যাত্রা করেছিল আই-10 বাহনখনৰ যাত্রীসকলে। রঙিয়া 27 নং রাষ্ট্রীয় ঘাইপথের নিয়ন্ত্রণ হেরুয়ায় বাহনখনে প্রচন্ড জোরে খুন্দা মারে ডিভাইডার, যার ফলত আই-10 বাহনখন বিস্তর ক্ষতি সাধন হয়। আহতসকলক রাইজর সহায়ত আরক্ষী ততাতৈয়াকে চিকিৎসালয়ত ভর্তি করায়। ডক্টর বাণীকান্ত কাকতি মেধা বঁটা প্রদান। মেধাবী ছাত্র ছাত্রীক প্রদান করা হয়েছে স্কুটি। 35,770 ছাত্র ছাত্রীক স্কুটি প্রদান। 75% অথবা তাতক অধিক নম্বর লাভ করা ছাত্রই লাভ করলে স্কুটি। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, শিক্ষামন্ত্রী অনুজ বেগুয়ে আনুষ্ঠানিকভাবে বিতরণ করে স্কুটি। হোজাই ৰাজমলৰ সংবাদমেল। 3টা সমষ্টিৰ নিৰ্বাচন খেলিব বদৰুদ্দিন আজমলে। ভূপেন বৰা জংঘলী মানুহ আখ্যা বদৰুদ্দিন আজমলৰ। কাজিৰঙাৰ বাঘ হাতীয়েহে ভূপেন বৰাক ভোট দিব বুলি কটাক্ষ। ধুবুরী করিমগঞ্জ নগাঁও সমষ্টি দখলের বাবে কাম চলি আছে মন্তব্য বদরুদ্দিন আজমলক। কংগ্রেসক ভোট দিয়ক কিন্তু বিজেপিক রখাব লাগে বলে কৌকলি মন্তব্য। সংবাদমেলের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাকো কটাক্ষ। হিমন্ত নির্লজ্জ মানুষ, যতে যায় ঘটনা ঘটায় বলে মন্তব্য। হিমন্ত কোয়ার বাবে কংগ্রেসে এআইডিএফের মিত্রতা করা নাই বলেও স্পষ্ট করে দিল আজমলে। 90 সংখ্যক রাস মহোৎসবক লো উখল মাখল নলবাড়ী। নিশাও জনসমুদ্রত পরিণত নলবাড়ী রাসথলী। নলবাড়ী রাসর এবার বিশেষ আকর্ষণ টুইন টাওয়ার। প্রতিবছরে কারিকরী প্রযুক্তিরে চমক দিয়ে আছে নলবাড়ী রাস কমিটি। এপিনে আধ্যাত্মিকতার সমান্তরালভাবে বিভিন্ন মনোরঞ্জন ধর্মী অনুষ্ঠানে আকর্ষণ করেছে। গোয়ালপাড়া রাইজলে জেলা বন বিভাগের সতর্কবাণী। সন্ধ্যা 5 বজার পর রাতে 6 বজালে বনাঞ্চল, রবর বাগান, চাপাত বাগিচা প্রবেশত নিষেধাজ্ঞা জারি।
মনে হস্তী মুক্ত বিচরণের বাবে রাইজ ঘরের ভিতরতে থাকার আহ্বান বন বিভাগের জেলাখনের গাঁয়ে গাঁয়ে মাইকেরে রাইজক আহ্বান জানাইছে বন বিভাগ জুইনুমত নহয় এবার আরক্ষী বাহন আর থানার চৌহদ সাফাইত ব্যবহার করা হল অগ্নিনির্বাপক বাহিনীর বাহন গোয়ালপাড়া জাতির পিতা মহাত্মা গান্ধীর চূড়ান্ত অপমান চহর বিওসি স্থিত গান্ধীর মূর্তির উপর দুর্বৃত্তর আক্রমণ নিশা কোনো দুষ্কৃতিকারী মূর্তিটি কুঁহাত আর লাকড়িডাল ভাঙি থ যায় মূর্তিটির নিচে কাষতে ট্রাফিক কন্ট্রোল রুম আছে কন্ট্রোল রুমের বাহিরত আছে তিনটাকৈ সিসি ক্যামেরা সেয়াও বিকল এইদরে গান্ধীক চূড়ান্ত অপমান করার পিছত আরক্ষী তথা প্রশাসনে কি ভূমিকা গ্রহণ করে সেয়া লক্ষণীয় হব বাক্সার বরমাত বিধ্বংসী অগ্নিকাণ্ড ভস্মীভূত 50 বিঘা মাটির কাটি থাকা ধান অগ্নিকাণ্ডের পরিণত আগুনের সোনালী পথার কাটি থাকা ধানত জুবিত জুই লগাই দিয়ার সন্দেহ বিধ্বংসী অগ্নিকাণ্ডত যদি সম্পূর্ণরূপে ছাই হল বৃহৎ পরিমাণের সোণগুটি ভস্মীভূত হয়েছে 6 লক্ষাধিক টাকার ধান ছজন কৃষকে 50 বিঘা মাটিত করেছিল ধান খেতে কাটি থাক ভস্মীভূত হওয়াত কৃষক পরিয়ালত হাহাকার উত্তর গুৱাহাটীর মাছগাঁওত লজ্জাজনক ঘটনা 3 লাখত বিক্রি করলে সন্তানক জন্মের এসপ্তাহর পিছতে নিজ সন্তানক বিক্রির অভিযোগ 3 লাখ টাকাত সন্তানক বিক্রির সন্দেহ পঙ্কজ দাস নামের লোকজনের কন্যার বিরুদ্ধে অভিযোগ এজেন্টের জড়িয়ে সদ্যোজাত সন্তানক বিক্রি করেছে লোকজনে স্থানীয় মহিলায় জবাবদিহি করে আরক্ষীক আটক করা দুজন লোকের বিরুদ্ধে আরক্ষী গোচর রুজু করার অভিযোগ আমেরিকার প্রাক্তন বিদেশ সচিব তথা বিশ্ব রাজনীতির এজন প্রখ্যাত কূটনীতিবিদ নোবেল বিজয়ী হেনরি কিসিঞ্জারের মৃত্যু 100 বছর বয়সত দেহাবসান কিসিঞ্জারের করিমগঞ্জ লোকসভা আসন সংরক্ষণ মুক্ত হওয়ার হ্রাস পাইছে হিন্দু ভোটার ইয়ার বিপরীতে বৃদ্ধি পাইছে সংখ্যালঘু ভোটার ইয়ার মাজতে বিজেপি নেতা বিধায়কের দাবি যাবারতকৈ অধিক ভোটত জয়লাভ করব সমষ্টিটো বিজেপি বিধায়ক বিজয় মালাকারের দাবি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার চাণক্য নীতিতে করিমগঞ্জের আসনত জয়লাভ করব যোরহাট লাদৈগড়ত কেন্দ্রীয় রেশম বোর্ডের মহারাজ জয়ন্তী রেশম বোর্ডের মহারাজ জয়ন্তী উপলক্ষে যোরহাটের লাদৈগড়স্থিত কেন্দ্রীয় এড়ি মুগা গবেষণা আর প্রশিক্ষণ প্রতিষ্ঠানত এড়ি মুগার জড়িয়ে মহিলার উদ্যমিতা বিকাশের দিকত পদক্ষেপ হাতত লয় ডিগবৈ সীমান্তবর্তী ভীমপথার 1982 চনতে স্থাপিত ভীমপথার বাপুজী উচ্চ মাধ্যমিক বিদ্যালয় স্থানান্তর 10খন গাঁৱৰ প্রায় 80গৰাকী ছাত্র ছাত্রীর অধ্যয়নত একমাত্র এই বিদ্যালয়খনৰ শিক্ষকসকলক 2021 চনতে চৰকাৰে প্ৰাতিষ্ঠিত কৰিছিল শিৱসাগৰ অসামৰিক চিকিৎসালয়ত অৰাজকতা খালি হৈ আছে চিকিৎসক নাৰ্ছৰ বহু পদ দুশতিৰা কিখন বিচনাযুক্ত শিৱসাগৰ অসামৰিক চিকিৎসালয়ত সম্প্ৰতি বিৰাজ কৰিছে অৰাজকতাই করিমগঞ্জত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর এআইডিএফ প্রধান বদরুদ্দিন আজমলৰ প্রতিকৃতি দাগ করিমগঞ্জত শতাধিক কংগ্রেস কর্মী দাগ করলে প্রতিকৃতি বতরসি এলাকাত কেইবাশ কংগ্রেস কর্মী রূপায়ণ করে প্রতিবাদী কার্যসূচীর অংশগ্রহণ করে কমলাক্ষ দেবপুরকাষ্ঠ মানকাছর ভারত বাংলা সীমান্ত বিএসএফর অভিযানের চোরাং গরু মোহ আটক হয় দুঃখাতিনী গরু সরবরাহকারী ধৃত মানুয়াল হক নূর মোহাম্মদ তাইজুদ্দিন সিং বাংলাদেশলৈ গরু সরবরাহ করার সময়তে বিএসএফে আটক করে গরু সরবরাহকারী কেইটা জব্দ হয়েছে 11টা গরু আর 6টা মোহ 28 নভেম্বৰত আজাৰাৰ কালী মন্দিৰৰ চুৰিকাণ্ড সংঘটিত কৰা চোৰৰ দলটো গ্ৰেপ্তাৰ ধৃত আজাৰা হাতখোৱাৰ পাৰৰ মহিবুল আলী লালচান্দ আলী আৰু গড়লৰ নিতুমণি ঠাকুৰীয়া চুৰিকাণ্ডৰ 24 ঘণ্টাৰ ভিতৰতে আজাৰা থানাৰ অচি প্ৰাঞ্জল চেতিয়া নেতৃত্বত অভিযান চলাই আটক কৰে চোৰৰ দলটোক ধাৰাপুৰ আজাৰা অঞ্চলত দীৰ্ঘদিন ধৰি চোৰৰ দলটোৱে সন্ত্ৰাস চলাইছিল কাৰ্বি পাহাৰত অব্যাহত বন্ধ স্থিত দপনি নগাঁও বন বিভাগে জব্দ কৰিছে এইখনৰ পিছত সিখনকৈ চোৰাং কাঠৰ পাহাৰ রাজ্যত এবার অপরাধী টার্গেট আরক্ষী এবার সাইবার অপরাধী টার্গেট হয়ে যায় প্রাক্তন উপ আরক্ষী অধীক্ষক তথা বর্তমান 28নং আরক্ষী কমান্ডেন্ট ধর্মেন্দ্র দাস বাক্সা কিমলার বিপিএফ দলের 83 সংখ্যক কার্যনির্বাহক সভা এই সভাতে তামুলপুর সমষ্টির প্রাক্তন বিধায়ক তথা বিজেপি নেতা ইমানুয়েল মুসাহারি আনুষ্ঠানিকভাবে বিপিএফত যোগদান ৰাষ্ট্ৰ মহিলা আয়োগৰ সৌজন্যত এখনি ৰাষ্ট্ৰ পৰ্যায়ৰ আলোচনা চক্ৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় উদ্যোগত বিশ্ববিদ্যালয় চৌহদত আলোচনা চক্ৰ আলোচনা চক্রখনের উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথি হিসাবে অংশগ্রহণ করে মুখ্যমন্ত্রী রাজনৈতিক সচিব তথা রাজ্যসভার সাংসদ পবিত্র মার্গরিটা নিজ দেশের জনতার উপরে বোমা নিক্ষেপ বার্মি সেনার সাগা ইয়াং প্রদেশের তাজি টাউনশিপত আকাশ মার্গে বোমা নিক্ষেপ বার্মি সেনার বিশ্ব ঐতিহ্যক্ষেত্র কাজিরঙা ৰাষ্ট্ৰীয় উদ্যান পৰিদৰ্শনৰ বাবে অব্যাহত দেশী বিদেশী পৰ্যটকৰ আগমন বিশেষকৈ উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলত পূৰ্বতকৈ অধিক পৰ্যটকে ভিৰ কৰিছে প্ৰাকৃতিক পৰিৱেশত গড় হলৌ বান্দৰ টুপিমূৰীয়া বান্দৰ বাঘকে ধৰি অন্যান্য বন্যপ্ৰাণীয়ে মুক্ত বিচৰণ কৰা মনোৰম দৃশ্য উপভোগৰ বাবে পৰ্যটকৰ ভিৰ বাঢ়িছে কাজিৰঙাত জামুগুৰিহাটৰ বালিজুৰি উচ্চ মাধ্যমিক বিদ্যালয়ত বিনামূলীয়া চাইকেল বিতৰণ কৰিছে বিধায়ক পদ্ম হাজৰিকা বিদ্যালয়খনৰ মতে 36গৰাকী ছাত্ৰ ছাত্ৰীক বিনামূলীয়া চাইকেল প্ৰদান কেছে কেৰেংগাৰ তৃতীয়জন অভিযুক্ত গ্ৰেপ্তাৰ এছ আই টি ধনশিৰি নিয়োগ কেন্দ্ৰৰ সহকাৰী নিয়োগ বিষয়া ৰাকেশ যাদৱক গ্ৰেপ্তাৰ কৰা হৈছে কেছে কেৰেংগাৰ তদন্ত অব্যাহত ৰাখিছে এছ আই টি 1 ডিচেম্বৰত এ পি এছ সুকন্যা দাসক হাজির হওয়ার নির্দেশ এ পি এস সুকন্যা দাসের 8খন বহি লাভ করেছিল তদন্তকারী এস আই টি দুটো সংবাদের বিদায় লৈছো নমস্কার।